Namaskar, my Bhanudole, Punor, Notun at a video of the Persola Hisu, Akakur of Malpokolure, Pokrito Hoko. Ajimoi, Otabatim Everaki Fisher Rugir Pitri, Ekatu Kapatasim, my Malpokinate for Edison. Namaskar. Namaskar. Abner appreciated it was. Amona, Hemon Tokumar Pogia. Abner, what is good? Hi, hi. Ajamoi. খুদিছিলু যে জানিব পাৰিছো যে আপোনাৰ জিয়ৰে সাংঘাটিক ফিচাৰ আছিল আৰু হে সাংঘাটিক ৰোগৰ পৰা বা বিপদৰ পৰা এতিয়া সম্পূৰ্ণ মুক্ত হৈ আহিছে ওদিকে আপোনাৰ জিয়ৰিৰ লক্ষণবিলাক কেনেকুৱা ধৰণৰ আছিল তাৰ প্ৰথমতে আজি দুবছৰমানৰ আগতে হয় পাৱাৰ কিবাটা হয়তো কিবাটা হৈছিল প্ৰবলেম হৈছিল তেনেকুৱাতে দুবছৰ আগতে প্ৰবলেমটো ফেচ কৰিছে বিভিন্ন ধৰণৰ ঔষধ খাইছে এনাৰ্জি ট্ৰিটমেণ্ট কৰিছে এইবিলাক কৰিছে সেইবিলাকে কিন্তু ভাল হয় আকৌ হয় ঠিক তেনেকুৱা হৈ আছে আৰম্ভণিটো কেতিয়াৰ পৰা হৈছে আৰম্ভণিটো হৈছে 2022 জুলাইৰ পৰা হৈছে তেতিয়াৰ পৰা হৈছে আছিলে ব্লাড পৰিছিলে তেজু তেজ পৰিছিলে আৰু বিষ হৈছিলে সেইটো খাই দিয়াৰ পিছত এইটো ডক্টৰ কোনো দিন আছিলে কিন্তু দেই খাই দিয়াৰ পিছৰ পৰা এই বস্তুটো এনে ফাৰ্মাচী বা কিনি পেলাই ফাৰ্মাচী পৰা কিনি পেলাই খাইছিলোঁ তাৰপিছৰ পৰা এইটো আৰম্ভ হ'ল দোষটো বেছি হ'ল নেকি নহয় জানো বেছিকৈ খালে নেকি বেছিকৈ খালে মই নাচিব বন্ধ হ'ব কৰিব গৈ পেলাই মানে বেছিকৈ খাই থাকিলে অভাৰ বন্ধ হৈ গ'ল নেকি তেনেকুৱা হ'ব তাৰপিছত মই আপোনাৰ বিভিন্ন ধৰণৰ ঔষধ খালে আপোনাৰ ইলেক্ট্ৰিক ট্ৰিটমেণ্ট কৰিলে ভাল হৈছিলে আকৌ হয় তাৰপিছত এনেকুৱা গাঁৱলীয়া কিছুমান ট্ৰিটমেণ্ট আমাৰ আছে সেইবিলাকো কৰিলে নাই নহয় একো কোনো ধৰণৰ কল নকৰিলে মানে বিষু হয় আৰু জলপৰা কিন্তু এই এলোপেথিক ট্ৰিটমেণ্ট কৰি ভাল পাইছিলে ভাল মানে একদম কমপ্লিট নহয় আৰু আকৌ হয় মানে আকৌ ধৰি লওক কিবা এটা এনেকুৱা হৈ থাকে ঠিক লাষ্টলি আপোনাৰ যোৱা আজি তিনিমাহৰ আগতে আপোনাৰ মানে হঠাতে এক্সাম দি আহিছে এক্সাম দিয়াৰ পিছত মানে সাংঘাটিক পেইন হ'ল পেইন হৈছে ব্লাড গৈছে তাৰপিছত গৈ পেলাই মানে আমি ডক্টৰৰ ওচৰত লৈ গ'লো ডক্টৰে ট্ৰিটমেণ্ট কৰিলে এই এণ্টিবায়'টিক খালে পেইন কিলাৰ খালে যথেষ্ট এণ্টিবায়'টিক আৰু পেইন কিলাৰ খালে থাকি লিকো হৈ গ'ল অৱস্থাটো মানে এটা বিছনাৰ পৰা উঠিব নোৱাৰা নিচিনা অৱস্থা থাকে কমজুৰি কমজুৰিটো হ'লেই আপোনাৰ মানে কিবা চাইক'লজিকেল প্ৰব্লেম এটা আহি গ'ল খুব ভয় খালোঁ তেতিয়া তাৰপিছত তাই নিজে এইবিলাক মোবাইল চোবাইলৰ কথা লৈ চাই থাকোঁতে আপোনালোকৰ কামাল ইউচুফৰ এটা হেৰি পালে ভিডিঅ' এটা পালে ভিডিঅ'টো পোৱাৰ পিছত সেই ভিডিঅ'টো চাই পেলাই মোক খুব প্ৰেচাৰ দিলে বোলে ইটো ট্ৰিটমেণ্ট কৰিছ নেকি ট্ৰিটমেণ্ট কৰিছ নেকি তাৰপিছত মই চিন্তা কৰিলোঁ চিন্তা কৰি পেলাই তাৰপিছত মই তেতিয়া ইয়াত আছিলোঁ মই মই গুৱাহাটীত আছিলোঁ মই তেজপুৰত নাছিলোঁ তাৰপিছত মই এখেতৰ লগত ফোনত কথা পাতিলোঁ তাৰপৰা এখেতে গোটেই কথাখিনি মোক ডিটেইলছ ক'লে কোৱাৰ পিছত মই ক'লে কৈছে বোলে মই পেচেণ্টৰ লগত আগতে কথা পাতি ল'ব লাগিব তাৰপিছতহে আপোনালোকক মই মেডিচিন দিম তাৰপিছত মই তেজপুৰ গৈছোঁ তেজপুৰ যোৱাৰ পিছত মই তাতে আছিলোঁ তাৰপিছত মোৰ ছোৱালীৰ লগত তেখেতে কথা পাতিলোঁ তাই গোটেই ডিটেইলছ ক'লে এটা কোৱাৰ পিছত এটা পেকেজ এটা দিলে পেকেজ এটা দিয়াৰ আপোনাৰ ঠিক এসপ্তাহ দুসপ্তাহৰ পিছত এটা গ্ৰেজুৱেলি মানে বহুতখিনি ভাললৈ আহিলে তাৰপিছত এইটো এই ঔষধখিনি খোৱা মানে এমাহমানে হৈছে দেই বেছিদিন নোহোৱা নাই একমাহমান হৈছে তাৰপিছত বহুতখিনি ভাল পাই আহিলে ভাল পাই অহাৰ পিছত এতিয়াতো ঔষধখিনি খাই আছে বাৰু বিষটো কমি গ'ল এতিয়া ৰাতিপুৱা ধৰি লওক তাই যেতিয়া টয়লেটত যায় তাৰপিছত যিটো হুলস্থুল লগায় যিটো চিকাৰ হয় তাই যিটো মানে প্ৰব্লেম হয় বিষত আপোনাৰ সেই বস্তুটো এতিয়া নাই মানে কমি গ'ল আছে কিন্তু থাকিলেও সেইটো এটা মানে এটা নেগলিজিবল আৰু সেইটো হেৰি কৰিব নোৱাৰে সামান্য তাইতো কলেজেই যাব পৰা নাছিল এম এছ চি ষ্টুডেণ্ট তাই আমাৰ ক্লাছ কৰিব পৰা নাই এডমিশ্যনত এতিয়া তাই কলেজলৈ যাব পৰা নাই এতিয়া তাই গুৱাহাটী ইউনিভাৰ্চিটিত পাঁচদিনৰ কাৰণে তাই
এপিটিশনৰ কাৰণে আহিব গতিকে সেইখিনি একমাত্ৰ মানে এখেতৰ এতিয়া বহুতে আমাক অপাৰেচনৰ কথা কৈছিলে যে এইখন অপাৰেচন কৰে গুৱাহাটী এম কেয়াৰত অপাৰেচন কৰাৰ কথা কৈছিলে কিন্তু অপাৰেচন বহুতে আকৌ মানা কৰিছে যে অপাৰেচন কৰিলে প্ৰব্লেম হ'ব পাৰে আকৌ থাকি যাব পাৰে কিন্তু এতিয়া দেখিছোতো মানে প্ৰায় 90% মানে কিউৰ আৰু কিউৰ 10% মান আছে এইটো ধৰক অকণমান সময় ল'ব চাগে এতিয়া মানে মানে মই এতিয়া একদম ফুল্লি চেটিছফাইড আৰু মানে আৰু মানে ইমান ছোৱালীজনী ডিপেণ্ডেণ্ট হৈ গ'ল আমাৰ ডক্টৰ কামাল ইউছুফৰ মানে মেডিচিনত যে তাই সেইটো কথাকে কৈ থাকে এনেকে মই এতিয়া যাক তাই ফোন কৰিছিলোঁ বাকী গোটেইবিলাকে মানে মোক মানে এইটো কথাকে কয় যে ছোৱালীজনী এনেকে কিয় ৰাখিছো বাহিৰলৈ লৈ যাব লাগে কিন্তু এখেতৰ মেডিচিন খিনি ইমানেই মানে মোক মানে হেৰি কৰিলে মানে মই মানে এতিয়া এনেকুৱা লাগিছে যেন এখেত মানে ভগৱান যেনে লাগিছে মোক এনেকুৱা যেনে লাগিছে এনেকে ভাবিব লগা হৈছে কাৰণ মই আশা কৰো যাতে সকলোৱে যাতে যদি এনেকুৱা কাৰোবাৰ এনেকুৱা ধৰণৰ প্ৰব্লেম আছে এখেতৰ লগত যোগাযোগ কৰিব লাগে আৰু এখেতৰ মেডিচিন মই যথেষ্ট উপকৃত হৈছো যথেষ্ট মানে কি আৰু মই 100% বুলিয়ে ক'ব লাগিব মই উপকৃত হৈছো মোৰ ছোৱালীজনী মানে এটা বেয়া অৱস্থাৰ পৰা সাংঘাটিক এটা বেয়া অৱস্থাৰ পৰা তেখেতে ভাল অৱস্থালৈ লৈ আহিছে মানে আৰু এইটো কোনো কৰিব কোনো এজন মানে হেৰিয়ে কৰিব নোৱাৰিলে কৰিব গতিকে মই সেইকাৰণে মানে খুব আনন্দিত আৰু মানে আজি মই মানে আজি গুৱাহাটীত আজি মই ইয়াত মোৰ নিজৰ ঘৰ আছে মই ইয়াত 10 দিন 15 দিন 10 দিনমান ধৰি ইয়াতে আছো কিন্তু মই নিশ্চিন্ত হৈ আছো তাইৰ পৰা কোনো প্ৰব্লেম এনেই আগতে মই থাকো মোৰ ভয় লাগি থাকে চিন্তা কিবা হৈছে ৰাইজসকল আপোনালোকে শুনিলে আমাৰ দাদাৰ কথা তেখেতে নিজৰ জীয়ৰীৰ কথা কৈ আছে কেনেকুৱা ভুগি আছিলে আৰু অকল জীয়ৰীৰে তাইৰে প্ৰব্লেম নহয় গোটেই ঘৰখনৰ এজনৰ হোৱা মানে গোটেই সেইখিনিতো আপোনালোকে শুনিলে গতিকে আপোনালোকেও যদি কোনোবা এনেকুৱা ৰোগত ভুগি আছে তেতিয়াহ'লে আপোনালোকেও নিশ্চিন্ত থাকক এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে ডক্টৰ কামাল ইউছুফ ছাৰক যোগাযোগ কৰিব আৰু আপোনালোকেও এনেকৈ নতুন জীৱন বা পুনৰ সুস্বাস্থ্য ঘূৰাই পাব বুলি মই আশা ৰাখিছোঁ আৰু আপুনি ইমান ব্যস্ততাৰ মাজত এতিয়া তেখেতে এতিয়াই যাবগৈ কিন্তু অলপ সময় উলিয়াই আপোনালোকৰ বাবে এইখিনি কথা ফিডবেকটো দি থৈ গৈছে তাৰ বাবে আপোনাক বহুত ধন্যবাদ আপোনালোকক ধন্যবাদ মই জনাইছোঁ মানে সুস্থ কৰি তুলিলে তাৰ বাবে মই বহুত বহুত ধন্যবাদ আৰু বিশেষকৈ মই ডক্টৰ কামাল ইউছুফলৈ মোৰ বিশেষভাৱে মোৰ কৃতজ্ঞতা আৰু মোৰ ধন্যবাদ জনাইছোঁ ভৱিষ্যতলৈ তেখেতে যাতে ভগৱানে তেখেতক শক্তি দিয়ক বহুত যাতে তেনেকুৱা ধৰণৰ পেচেণ্ট আছে যাতে তেখেতে সুস্থ কৰি তুলিব পাৰে আৰু এটা কথা আপোনালোকে যোগাযোগ কৰিবৰ কাৰণে নাম্বাৰটো মই ইয়াতে কৈ দিছোঁ ডক্টৰ কামাল ইউছুফ ছাৰক যদি যোগাযোগ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এইটো নম্বৰ লৈ ল'ব 9864026192 আকৌ এবাৰ কৈ দিছো 9864026192 এইটো নম্বৰত যোগাযোগ কৰিলে ডক্টৰ কামাল ইউছুফ ছাৰক লগ পোৱা যাব ধন্যবাদ